নমস্কাৰ, মই হিউমেন ৰাইটছ এণ্ড ছ'চিয়েল এক্টিভিষ্ট মটিভেশ্যনেল স্পীকাৰ ডক্টৰ দিব্যজ্যোতি শইকীয়া। মই যোৱা মাৰ্চ মাহৰ পৰা মাজে সময়ে তথা সময়ে সময়ে মই কৰোণাৰ ওপৰত কভিড-19ৰ ওপৰত কিছুমান বক্তব্য ৰাখি আহিছিলোঁ। এতিয়া কথা হ'ল যে সেই বক্তব্যবোৰ যেতিয়া মই ৰাখিছিলোঁ সেই সময়ত যি ধৰণৰ পৰিস্থিতি আছিল সমগ্ৰ বিশ্বজুৰি, এতিয়া কিছু পৰিস্থিতি অকণমান সলনি হৈছে আৰু কৰোণাৰ কথা বতৰাবিলাক চিম্পটমবিলাক অলপমান চেঞ্জ হোৱা বুলি জানিব পাৰিছোঁ। যিখিনি মোৰ অধ্যয়ন, সেই অধ্যয়নৰ পৰা এই কথাখিনি মই জানিব পাৰিছোঁ আৰু সেইকাৰণে মই কিছুমান শেহতীয়া কথা বতৰা ক'ব বিচাৰোঁ। মই যেতিয়া অসমীয়াতেই কৈছোঁ, মই নিশ্চিতভাৱে অসমৰ পটভূমিৰ কথাই এতিয়া মই ক'ম। এতিয়া আমাৰ অসমত দেখিবলৈ পোৱা গৈছে যে কৰোণাক লৈ পজিটিভ আৰু নিগেটিভ, মানে ৰিপৰ্টত যে কিছুমান কথা আহিছে যে পজিটিভ আৰু নিগেটিভ ৰিপৰ্ট আহিছে, যে কোনোবা এজন কৰোণা নোহোৱা মানুহৰ হঠাৎ পজিটিভ আহে আৰু কোনোবা এজন নিগেটিভ অহা মানুহকো পজিটিভ সজোৱা হৈছে, এনেধৰণৰ কথা বতৰা হৈছে। জোৰ জবৰদস্তি নিগেটিভ থকা মানুহক আৰক্ষী লগাই তেওঁলোকক ঘৰৰ পৰা লৈ যোৱা হৈছে, এই কথা বতৰাবিলাক আমি দেখিবলৈ শুনিবলৈ পাইছোঁ। এতিয়া কথা হ'ল যে এই যে যিবিলাক পজিটিভ নিগেটিভৰ ঘটনা হৈছে এই ঘটনাবিলাক আমি ৰোধ কৰিব লাগিব। তাৰ কাৰণে আমাৰ ৰাইজ সজাগ হ'ব লাগিব, সচেতন ব্যক্তিসকল সজাগ হ'ব লাগিব, আমাৰ যি মিডিয়া আছে মানে সংবাদ মাধ্যম, সংবাদ মাধ্যম সক্ৰিয়, অধিক সক্ৰিয় হ'ব লাগিব আৰু সজাগ হ'ব লাগিব। তেতিয়াহে এনেধৰণৰ পজিটিভ নিগেটিভ আৰু মানুহৰ জীৱনক লৈ যি হেতালি খেলা হৈছে, চৰকাৰৰ একাংশ লোকে বা বিশেষ বিশেষ বিভাগে যেতিয়া মানুহৰ জীৱনক লৈ খেলা কৰা হৈছে বা ইয়াক ব্যৱসায় হিচাপে ইয়াক ব্যৱহাৰ কৰা হৈছে, এই কথাখিনি কিন্তু আমি দেখিবলৈ পাইছোঁ বা শুনিবলৈ পাইছোঁ। এ পি ডব্লিউ নামৰ যিটো সংগঠন, এ পি ডব্লিউয়ে এনে কিছুমান অভিযোগ আনিছে যে কৰোণাক লৈ এটা অসমত ব্যাগুম দুৰ্নীতি হৈছে, ঠিকাদাৰে কেৱল মাত্ৰ ঠিকা লৈছে আৰু বহুতে নিজকে যোদ্ধা বুলি ঘোষণা কৰিছে, যে কৰোণা ৱাৰিয়াৰ। হাঁহি উঠে কথাটো, এতিয়া মানে কোনোদিনে একো কাম নকৰা মানুহ, ঠিকা কৰা মানুহ বা কিবা মানুহ, তেওঁলোকে নিজকে কৰোণা ৱাৰিয়াৰ হিচাপে ঘোষণা কৰিছে। কেৱল অসমতেই নহয়, মই ভাৰতবৰ্ষত দেখা পাইছোঁ বা আন আন পৃথিৱীৰ আন আন ৰাষ্ট্ৰতো হয়তো হৈছে যে এনেকুৱা ধৰণৰ কথা বতৰা, নিজকে কৰোণা ৱাৰিয়াৰ বুলি কৈছে। গতিকে এই কথা বতৰাৰ পৰা আমি, এই ঘটনাবোৰৰ পৰা আমি অধিক সাৱধান হ'ব লাগিব। এতিয়া আমোদজনকভাৱে যি ধৰণে কৰোণা ৱাৰিয়াৰ সৃষ্টি হৈছে, ঠিক তেনেকৈ ইয়াত ব্যাপক দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন হৈছে। আৰু মানে এনেকুৱা হৈছে যে বিশ্ব স্বাস্থ্য সংস্থা, তেওঁলোকৰ সময়ে সময়ে কথা বতৰাবিলাক বহু পৰিমাণে চেঞ্জ হৈছে আৰু ইয়াৰ পৰাও অনুমান কৰিব পাৰি যে ক'ৰবাত কৰোণাক লৈ ব্যৱসায় কৰা হৈছে নেকি। এই কথা বতৰাবিলাক অতি চিন্তনীয়, চিন্তাৰ বিষয় হৈ পৰিছে। গতিকে আমি সজাগ হ'ব লাগিব, সাৱধান হ'ব লাগিব। মই কোৱা নাই যে আমি চৰকাৰৰ কথা নুশুনিম বা চৰকাৰৰ আহ্বান আমি নুশুনিম, এইটো নহয় কথাটো। আমি শুনিম, কিন্তু আমি সাৱধানতা অৱলম্বন কৰিব লাগিব, সজাগ হৈ আমি দৃষ্টি ৰাখিব লাগিব যে সঁচাকৈ হৈ আছে কি, যে কৰোণাৰ নামত দুৰ্নীতি হৈছে বুলি যি অভিযোগ উত্থাপন হৈছে, নিশ্চিতভাৱে এইটো দুৰ্নীতি হৈছে। যে প্ৰথম অৱস্থাত যি খাদ্য দিয়া হৈছিলে কৰোণাৰ ৰোগীসকলক, পিছৰ অৱস্থাত সেইখিনি দিয়া হোৱা নাই। পৰ্যাপ্ত পৰিমাণে পানী দিব লাগে, সেই পৰ্যাপ্ত পৰিমাণৰ পানী দিয়া হোৱা নাই। কিন্তু বিলটো, যিটো তেওঁলোকে বিল তাত জমা কৰিছে খাদ্যৰ নামত, সেইটোতো ঠিকেই দিছে নিশ্চিতভাৱে, কিন্তু তাৰ লগতে খোৱাৰ ব্যৱস্থা, যে মানে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা কথা, ডেট মিনচ মানে ফিজিকেল ডিষ্টেন্স, একচুৱেলি ফিজিকেল ডিষ্টেন্সটোহে শুদ্ধ মানে শব্দ হয় বুলি মই ভাবোঁ। গতিকে ফিজিকেল ডিষ্টেন্সটো যিধৰণে ৰাখিব লাগে চৰকাৰী পক্ষে বা স্বাস্থ্য বিভাগেও সেইধৰণে নৰখা অভিযোগ উত্থাপন হৈছে। এতিয়া মাস্কৰ তাত যিখিনি আমি আমি উশাহ নিশাহ লওঁ, সেই যিখিনি ছিদ্ৰ থাকে, ডক্টৰ এজনে কৈছে, এজন চিকিৎসক, দিল্লীৰ চিকিৎসকে কৈছে যে তাত কৰোণা, যিটো কভিড-19ৰ যিটো বীজাণু, সেই বীজাণুটো তাত সোমাব পাৰে বুলি কৈছে। গতিকে এনেধৰণৰ কথা আহিছে, বহুতে কৈছে যে সঘনাই হাত ধুলেও ফাংগাছ হ'ব পাৰে। হয়, যদি দিনটোত আপুনি 50 বাৰ হাত ধুৱে, 25 বাৰৰ ওপৰত হাত ধুৱে, তেতিয়াহ'লে হয়তো অলপ চলপ হ'ব পাৰে। মইতো চিকিৎসক নহয়, কিন্তু কথাটো মই অলপ জানো বা দেখিছোঁ
কিন্তু আমি যদি হাত যদি আমি ধুওঁ ডেফিনেটলি কৰোণাই নহয় আমি যিকোনো বেমাৰৰ পৰা বেমাৰ বীজাণুৰ পৰা আমি ৰক্ষা পাব পাৰোঁ, আমাৰ স্বাস্থ্য সুস্থ হৈ থাকিব, আমি সুস্থ সবলভাৱে জীয়াই থাকিব পাৰোঁ। গতিকে এই বহু ধৰণৰ বিতৰ্কৰ কথা আহিছে, কাৰোবাক কোনোবা এজনক মানে সময়ত গুৱাহাটী মেডিকেল কলেজত এনেকুৱা কৰা হৈছে যে তেওঁক লৈ গ'ল, লৈ গৈ তেওঁক এবাৰ পজিটিভ বুলি ক'লে, এবাৰ নিগেটিভ বুলি ক'লে, আকৌ এবাৰ আকৌ বেলেগ হস্পিটেলত পজিটিভ ওলালে, অৱশেষত তেওঁৰ মৃত্যু হ'ল, এনেকুৱা ধৰণৰ কথা আহিছে, বহুত ধৰণৰ হাৰাশাস্তি হৈছে মানে হস্পিটেললৈ নিয়াৰ বাবদ, এনেকুৱা এনেকুৱা অভিযোগ প্ৰথমতে আহিছিলে, যাওঁতে লৈ যায়, পিছত যেতিয়া মানে টেষ্ট হয়, টেষ্ট হোৱাৰ পাছত তেওঁক আকৌ ঘূৰি যাবৰ কাৰণে বা ঘৰলৈ আহিবৰ কাৰণে কোনো যান বাহনৰ ব্যৱস্থা কৰি নিদিয়ে। এইটো মানে স্বাস্থ্য বিভাগৰ কথা কৈছোঁ, আৰু স্বাস্থ্য বিভাগতো মুৰব্বী কিছুমান ওলাইছে ৱাৰিয়াৰ, দেখিছোঁ আমি, তেওঁলোকে নিজৰ নাম যিমান পাৰে প্ৰচাৰ কৰিছে, প্ৰচাৰ কৰি আছে, সেইটো সকলোৱে দেখিছে, তেওঁলোকৰ নামতো হয়তো কবিতা, গল্প, কিবা গান গানো হৈছে, এনেকুৱা ধৰণৰ কথা বতৰা হৈছে, হৈ থাকক বাৰু, জনপ্ৰিয়তা তেওঁলোকে বিচাৰিছে বা কেনেকৈ মাৰ্কেটিং কৰিব লাগে, নিজক মাৰ্কেটিঙো কৰিছে, কিন্তু আমাৰ ছিৰিয়াছ কথাটো হ'ল যে কৰোণাক লৈ ব্যৱসায় হ'ব নোৱাৰে, কৰোণাক লৈ ব্লেকমেইলিং হ'ব নোৱাৰে, কৰোণাক লৈ এনেধৰণৰ দুৰ্নীতি আমি ৰোধ কৰিব লাগিব, গতিকে ৰাইজ আমি সজাগ হ'ব লাগিব আৰু সচেতন হৈ আমি আগবাঢ়িব লাগিব। আমি যদি সজাগ আৰু সচেতন হৈ আগবাঢ়িম তেতিয়াহ'লে কৰোণাৰ পৰা আমি মুক্ত থাকিম আৰু বেলেগে যাতে ইয়াৰ পৰা সুবিধা ল'ব নোৱাৰে, সুবিধাটো লৈ আছে, গতিকে যাতে অধিক সুবিধা ল'ব নোৱাৰে তাৰ কাৰণে সংবাদ মাধ্যম আৰু যিসকল সমাজ সচেতন ব্যক্তি তথা সাধাৰণ ৰাইজ যিসকলে মাত মাতিব পাৰে তেনেকুৱা সকলো লোক সন্মুখলৈ ওলাই অহাটো মই বিচাৰোঁ, আৰু এইটোৱে মোৰ আজিৰ দিনত কৰোণাৰ ওপৰত আহ্বান।